হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ কাষৰীয়া বোকাঘাট বিধানসভা সমষ্টিৰ অন্তৰ্গত বংকোৱালত আৰু যোৱা দুদিন ধৰি যি নেৰানেপেৰা বৰষুণ সেই বৰষুণৰ পিছতেই ব্ৰহ্মপুত্ৰৰ যি জলপৃষ্ঠ ব্যাপক হাৰে বৃদ্ধি পাইছিলে আৰু সেই বৃদ্ধি পোৱাৰ সমান্তৰালভাৱে নুমলীগড়ৰ বংকোৱালৰ যি বংকোৱাল আৰু নেগেটিং সংযোগী যোনটো মাথাউৰি আছিলে সেই মাথাউৰিটো ইতিমধ্যে ভাঙি নিছে মোৰ কেমেৰা সহযোগে প্ৰথমে সেই পৰিৱেশ দেখুৱাবলৈ ক'ম ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে কালৰূপ ধাৰণ কৰিছে বুলি ক'ব লাগিব ইতিমধ্যে নেঘেৰেটিং আৰু বংকোৱাল সংযোগী যোনটো মাথাউৰি আছিলে সেই মাথাউৰিটো ইতিমধ্যে এটা অংশ ভাঙি নিছে আৰু ভাঙি নিয়াৰ ফলত শ শ গাঁও বোকাঘাট বিধানসভা সমষ্টিৰ অন্তৰ্গত শ শ গাঁও ইতিমধ্যে জলমগ্ন হৈ পৰিছে বহু পৰিয়ালৰ বাসগৃহ ইতিমধ্যে পানীৰ তলত বুৰ গৈছে আৰু মাথাউৰিটো যিহেতু পুৱাৰ ভাগত ভাঙি নিছে তাৰপিছতে দেখা পোৱা গৈছে এই সমগ্ৰ অঞ্চলটোৰ লোকসকল আতংকিত হৈ পৰিছে কাৰণ তেওঁলোকৰ তেওঁলোকে তেওঁলোকৰ যিসমূহ ঘৰ সেই ঘৰসমূহ ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বাহনি পানীত বুৰ গৈছে মোৰ লগত একাংশ ইয়াৰ স্থানীয় লোক আছে মই পোনে পোনে যদি সম্ভৱ হয় তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম দাদা কেতিয়া ভাঙিলে খেল ধান চপাবলৈ আছিলে এতিয়া তাতে ধানে এতিয়া ভৰালে ডুব গৈছে তলতে পানীতে মানে মানুহ থাকিবলৈ অৱস্থা নাইকিয়া হৈ গৈছে ইয়াত মানে কেইবাখন গাঁৱৰ জৰিত হৈ আছে মানে এতিয়া যে এই মাথাউৰিটো ভাঙিলে কিমান মান অঞ্চলৰ পানীত বোৰ যাব এতিয়া এতিয়া নাই কলো এতিয়া দহখন মান মানে গাওঁ আছে মানে বহুত মানুহ আছিলে মানুহ আছিলে এতিয়া এইখিনি কাষতে এখন আছিলে স্কুলো ডুব গল এই কাষতে মানে মংগলবাৰ সেইখনো এতিয়া এনেকুৱা অৱস্থা হৈছে নদী কাষতে আছিলে সেইও বজাৰ বন্ধ মানে এই যিটো মাথাউ এই মাথাউৰিটো এতিয়া যিহেতু ভাঙিলে ভাঙি নিয়াৰ ফলত হাততে পানী হৈ যায় কমাগলৈকে কমা গাওঁ নুমলীগড় গোটেই এৰিয়া হয় এইটো এতিয়া পানী গোটেই বোকাঘাট সমষ্টি গোটেই পানী এতিয়া এইফালে হেৰিলৈকে হয় নুমলীগড়লৈকে হৈ গৈ হয় নিশ্চয় পাই মাথাউৰিটো ভাঙি নিয়াৰ পিছত দেখা পোৱা গৈছে যদি কেমেৰাত সম্ভৱ হয় মই পুনৰ সেই ভয়াৱহ দৃশ্য দেখুৱাবলৈ কিদৰে ব্ৰহ্মপুত্ৰৰ বাঁহনি পানী হুৰা হুৰে মাথাউৰি ভাঙি সোমাই গৈছে অঞ্চলসমূহলৈ আৰু এই বাঁহনি পানীয়ে ইতিমধ্যে যিহেতু মাথাউৰিটো ভাঙি নিছে ভাঙি নিয়াৰ ফলত দেখা পোৱা গৈছে কমাই গাঁৱকে ধৰি মহুৰামুখকে ধৰি যিসমূহ অঞ্চল আছে এই অঞ্চলসমূহ আচলতে ন ন অঞ্চল ইতিমধ্যে জলমগ্ন হৈ পৰিছে মোৰ লগত আৰু একাংশ লোক আছে মই পোনে পোনে জানিব বিচাৰিম দাদা মানুহবোৰে এতিয়া প্ৰশাসনৰ মানুহ আহিছে দেখা পোৱা গৈছে মানুহবোৰ মানে ওখ ঠাই ওখ ওখ ঠাই বিচাৰিছে এতিয়া বিচাৰিব লাগিব নিবিচাৰিলে আমাৰ বহুত বিপদ হব এতিয়া গধূলি কি হব আমি নিজেই কব পৰা নাই আমাৰ যিটো সোতৰ হাৰ পৰিছে এতিয়া বহুত গাঁৱৰ দৌৰিবলৈ হেৰি হৈ আছে গতিকে তাৰ আগতে আমি এতিয়া ক'ত যাম কি কৰিম নিজকে ধৰিব পৰা নাই অঁ হয় নিশ্চয়কৈ ব্ৰহ্মপুত্ৰৰ যিহেতু বাহনি পানী ইতিমধ্যে যি বংকোৱাল আৰু নেঘেটিং সংযোগী যিটো পথ মাথাউৰি আছিলে সেই মাথাউৰিটো ইতিমধ্যে ভাঙি নিছে আৰু ভাঙি নিয়াৰ ফলত শ শ লোক ইতিমধ্যে জলমগ্ন হৈ পৰিছে আৰু এটা কথা ক'ব লাগিব যোৱা যোৱা দুদিন ধৰি যি ব্ৰহ্মপুত্ৰৰ যি নেৰানেপেৰা বৰষুণ সেই বৰষুণৰ পিছতেই এনেদৰে দেখা পোৱা গৈছে যে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ ব্যাপক হাৰে বৃদ্ধি পাইছিলে আৰু বৃদ্ধি পোৱাৰ সমান্তৰালভাৱে বিধান বোকাঘাট বিধানসভা সমষ্টিৰ অন্তৰ্গত মহুৰামুখকে ধৰি লাকলঙীয়া মহমুখকে ধৰি যিসমূহ গাঁও আছিলে সেই গাঁওসমূহ ইতিমধ্যে জলমগ্ন হৈ পৰিছে আৰু এতিয়া পানীত হাঁহ নচৰাৰ দৰে পৰিৱেশৰ সৃষ্টি হৈছে লোকসকলৰ মাজত হাহাকাৰ লাগিছে যিহেতু একমাত্ৰ ৰক্ষাৰ সম্বল আছিলে এই বংকোৱাল আৰু নেঘেৰিটিং সংযোগী এই মাথাউৰিটো আৰু এই মাথাউৰিটো ইতিমধ্যে এটা অংশ ভাঙি নিছে আৰু ভাঙি নিয়াৰ ফলত এতিয়া ন ন অঞ্চল জলমগ্ন হৈছে